দিনটোর এক চর্চিত দৃশ্যপট। জনাকীর্ণ রাজপথৰ মাজতে মাক সোনিয়া গান্ধীৰ জোতাৰ ফিতাৰ শিথিল হৈ পৰা গাঁঠি পুনৰ বান্ধি দিছে পুত্ৰ ৰাহুলে। আৰু জোতাযোৰৰ ফিতাৰ গাঁঠি নিকপকপীয়া হৈ পৰাৰ পিছত খোজৰ গতি জোৰদাৰ হৈছে সৌ সিদিনালৈকে নৰিয়াপাতিত পৰি থকা কংগ্ৰেছৰ অন্তৰ্বৰ্তীকালীন অধ্যক্ষ সোনিয়া গান্ধীৰ। এনেদৰেই পুত্ৰ ৰাহুল গান্ধী তথা কংগ্ৰেছৰ ভাৰত জোৰ যাত্ৰাত বৃহস্পতিবাৰে চামিল হ'ল সোনিয়া গান্ধী। স্থান কৰ্ণাটকৰ মণ্ডিয়া জিলাৰ জক্কনহলি নামৰ ঠাই। বিগত কিছুদিন কৰ্ণাটকতে বাহৰ পাতি থকা সোনিয়া গান্ধীয়ে বুধবাৰে মহীশূৰত বিজয়া দশমীৰ পূজাত অংশ লৈ গ্ৰহণ কৰিছিল দুৰ্গতিনাশিনীৰ আশীৰ্বাদ। তাৰ পিছত এনেদৰেই মণ্ডিয়াৰ ৰাজপথত পুত্ৰ ৰাহুলৰ সৈতে ভাৰত জোৰ যাত্ৰাৰ অংশীদাৰ হৈ পৰে সোনিয়া গান্ধী। কংগ্ৰেছৰ অন্তৰ্বৰ্তীকালীন অধ্যক্ষগৰাকীক নিজৰ মাজত এনেদৰে পাই স্বাভাৱিকতেই অতিকে উৎসাহী হৈ পৰে ভাৰত জোৰ যাত্ৰা অব্যাহত ৰখা কংগ্ৰেছ কৰ্মীসকল। আৰু পদযাত্ৰাৰ মাজতে এই ঘটনা, মাকৰ জোতাৰ ফিতাৰ শিথিল হৈ পৰা গাঁঠি পুনৰ বান্ধি দিছে পুত্ৰ ৰাহুলে। ফটোখনৰ প্ৰসংগৰে কংগ্ৰেছ নেতা শশী থাৰুৰৰ টুইট। মাতৃয়ে উশাহ নিশাহ ল'লেও তাৰ পৰা সন্তানৰ প্ৰতি আশীষ বৰষে। ইফালে ভাৰত জোৰ যাত্ৰা এনেদৰে আগবাঢ়ি যোৱাৰ মাজতে সমাগত কংগ্ৰেছৰ অধ্যক্ষ নিৰ্বাচনৰ দিন। প্ৰতিদ্বন্দ্বী শশী থাৰুৰ। ये मतदान दो कारणों के लिए बहुत महत्वपूर्ण है। पहला ये कि इसके द्वारा हम अपनी पार्टी की गतिविधियों अधिक सक्रिय करके पुनर्जीवित कर सकते हैं। बोले सोनिया गांधी राहुल गांधी दुयु गणतांत्रिक प्रक्रिया रे सभापति पदर निर्वाचन पोषकता करिसे। कांग्रेस अध्यक्षा श्रीमती सोनिया गांधी जी और कांग्रेस के नेता श्री राहुल गांधी जी का भी विचार है कि लोकतांत्रिक तरीके से हुई ये चुनावी प्रक्रिया पार्टी को मजबूत करेगी। विपरीत कांग्रेस राष्ट्रीय अध्यक्ष दौरत थका आनजन नेता मल्लिकार्जुन खड़गे देखा नगुल निजर राज्यते सोनिया गांधी ई पदयात्रार समय स्मर्तव्य जे जो 7 सेप्टेम्बर कन्याकुमारी आरम्भ हुआ राहुल गांधी तथा कांग्रेस भारत जोड़ो जात्रार 7 अक्टोबर एमाह पूर हब। दुए दिन प्रियंका गांधी पदयात्रा अंश लोर कथा। News Desk ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৰ।